Good evening everybody. আজি যেই এটা মোস্ট ইম্পৰ্টেণ্ট মানে বহুত লাগতিয়াল এটা আমি চেপ্টাৰ কৰিবলৈ গৈ আছোঁ ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ দ্যাট ইজ কল্ড ইনইকুৱেশ্যনছ এইটো ডাইৰেক্টলি আমাৰ সিলেবাছত অলপ আছে যেটো বহুত বেছি দৰকাৰ নপৰে কিন্তু এতিয়া যেটো মই কৰাবলৈ গৈ আছোঁ এটো লাগি থাকিব কন্টিনিউয়াছলি লাগি থাকিব যেতিয়ালৈকে ম্যাথছ কৰা হ'ব হিমান দিনলৈকে লাগি থাকিব হেতু ক্যালকুলাছটো এপ্লিকেশনছ হ'ব আৰু যিমান দিন ক্যালকুলাছ কৰিব হেতু লাগি থাকিব আৰু বহুত জায়গাত এটো লাগি থাকিব কিন্তু আমাৰ সিলেবাছত বহুত বহলাই নাই ডিটেইলছত নাই হেতু আমি কৰিম এতিয়া তাৰ কাৰণে আমি কিছুমান সৰু সৰু বস্তু জানিব লাগিব তো বহুত কনসেন্ট্ৰেট কৰিবা বস্তুটোৰ যদি বেসিকটো না জানা এনে মুখস্থ কৰি নহব মুখস্থ কৰিলে ভুল হৈ থাকিব আৰু ভুল হলে যেই ইয়াৰ কানেকশনত যেই মেইনছত বা যেই এডভান্সত কমসে কম 4টা 5টা বা 7টা অঙ্ক থাকিবই থাকিব সেই কাৰণে আমি এটো খুব ভালদৰে এটো কৰিব লাগিব দ্যাট ইজ কল্ড ইনইকুৱেশ্যনছ আমি গৈ থাকিম লাহে লাহে বহুত বেসিকৰ পৰা গৈ থাকিব লাগিব সেই কাৰণে আমি চাবা অলপ চাবা ইনইকুৱেশ্যনছ আমি চাবা কেনেকৈ কৰিম আমি এই অঙ্কখিনি কৰাৰ আগতে কিছুমান সৰু সৰু বস্তু জানিবলৈ ট্ৰাই কৰিম সো ফৰ এক্সাম্পল আমি যদি এটো লওঁ a greater than b then আমি এটু যদি মাইনাস লগাই দিও মাইনাস a less than minus b অলপ বুজিবলৈ টান হ'ব পাৰে যেতিয়া বুজিবলৈ টান হ'ব তেতিয়া আমি কি কৰিম এটা নিউমেৰিকেল ভ্যালু লৈ লওঁ 3 greater than 2 এতিয়া সবা বস্তুটো পটকে বুজি পাবা minus 3 is less than minus 2 এতিয়া এটো বস্তু ক্লিয়াৰ হৈ গল সিমিলারলি আমি যদি এনেকা লিখো a greater than b 1 by a less than 1 by b সিম্পল এটুকু আমি এনেকাকে বুজিব পাৰিম দ্যাট ইজ সাপোজ ফর এক্সাম্পল 4 greater than 3 1 by 4 less than 1 by 3 এটু আমি সবে বুজি পাওঁ তো নিউমেৰিকেলি কেতিয়াবা যেতিয়া এনেকা লেটাৰত থাকে এক্স ওয়াই থাকে আমি অলপ বুজিবলৈ টান পাওঁ অলপমান বুজিবলৈ টান পাওঁ কিন্তু যেতিয়া আমি এটো নিউমেৰিকেলত ধৰি লওঁ তেতিয়া বুজি লওঁ মানে মই কি ক'ব বিচাৰিছো বুজাটো বহুত জৰুৰী বুজাটো খুব জৰুৰী যদি আমি নবুজি কামটো কৰো তেতিয়া হলে কি হ'ব কেতিয়াবা ফটকে কাৰেক্ট হ'ব কেতিয়াবা ফটকে ৰং হ'ব আৰু ৰং হোৱাৰ সম্ভাৱনাটোৱে বেছি সো এইটোত আমি কি কৰিম অলপ আৰু আগুৱাই যাওঁ সৰু সৰু বস্তুটো চাবা a greater than b যদি মই এটা if I multiply মই যদি c দি প্লাই মাল্টিপ্লাই কৰো if I multiply by c তেতিয়া হলে ac greater than bc সদায় হবনে সদায় নহব যদি c greater than 0 হয় তেতিয়া এটা কারেক্ট হ'ব মানে মই এটো লিখিব খুজিছো a greater than b if I multiply by c ac greater than bc if c greater than 0 এটো অলপ ভালকে বুজিবলৈ কাৰণে আমি যদি এনেকা লওঁ 3 greater than 2 আৰু মই যদি minus 2 দি প্লাই মাল্টিপ্লাই minus 4 দি প্লাই মাল্টিপ্লাই কৰো minus 4 দি প্লাই মাল্টিপ্লাই কৰো তেতিয়াহলে কিমান হ'ব minus 12 আৰু এপিনে কিমান হ'ব minus 8 তেতিয়াহলে কি হ'ব এটো আৰু গ্ৰেটাৰ না থাকিব minus 12 is not greater than minus 8 not greater than এটো রং হৈ যাব এই কাৰণে এই লজিকটো খুব জৰুৰী হয় c greater than 0 তো পটককে আমি এনেকা যতে যতে এনেকা এটা ভ্যালু ডিপ্লাই মাল্টিপ্লাই নকৰো যদি পজিটিভ হয় মাল্টিপ্লাই আমি কৰিব পাৰিম ফর এক্সাম্পল আমি
So A greater than B, A greater than B, AC greater than BC. আমি এইটো শিকিলোঁ if C greater than 0. তো এইটো আমাৰ এইটোৰ পৰা আকৌ আমি ইয়াতো আহিব পাৰিম, দুটা পিনে C কাটি দিব পাৰিম, C কাটি দিলে A greater than B, এইটো আমি লিখিব পাৰিম। এতিয়া আমি আৰু অলপ লাহে লাহে আগুৱাই যাম। এইখিনি মই ভাবোঁ যে এইখিনি ক্লিয়াৰ হৈছে। যদি ক্লিয়াৰ হোৱা নাই, যদি ক্লিয়াৰ নাই হোৱা, লাহে লাহে ক্লিয়াৰ হৈ থাকিব। ফাৰ্ষ্ট অফ অল কনচেনট্ৰেট কৰিব লাগিব আৰু বস্তুটো ভয় খালে নহ'ব, এনেকুৱা ভাবিলে নহ'ব এই হে আমি দেখোন সৰু সৰু বস্তুবিলাকেই নাজানো কি হ'ব, এনেকুৱা নহয়। শিকাৰ গোটেই জীৱনটোৱে শিকিব লাগিব। এতিয়া আমি এনেকুৱা ধৰণৰ প্ৰব্লেমটো আমি কেনেকৈ হেণ্ডেল কৰিম, এইটো আমি তাৰ আগতে বেছিকটো আমি ক্লিয়াৰ কৰি লওঁ। এইটো এটা কোৱান্টিটি, আমি ছাপ'জ যাক পি ধৰিলোঁ, এইটো এটা কোৱান্টিটি, তাক কিউ ধৰিলোঁ। তাৰ মানে পি ইনটু কিউ, পি ইনটু কিউ লেছ দেন 0। লেছ দেন 0 হ'বলৈ কাৰণে, মানে লেছ দেন 0 মানে নেগেটিভ, নেগেটিভ হ'বৰ কাৰণে আমাৰ যদি এইটো পজিটিভ হয় তেতিয়া এইটোক নেগেটিভ হ'ব লাগিব, আৰু যদি এইটোক নেগেটিভ হয় তেতিয়া এইটোক পজিটিভ হ'ব লাগিব। বুজি পাইছা? এটা আকৌ কৈছোঁ মই, এটা কোৱান্টিটি পি আৰু এটা কোৱান্টিটি কিউ লেছ দেন 0, লেছ দেন 0 হ'ব লাগে, লেছ দেন 0 হ'ব লাগে। লেছ দেন 0 হ'বৰ কাৰণে যদি এইটো পজিটিভ হয় এইটোক নেগেটিভ হ'ব লাগিব, যদি এইটো নেগেটিভ হয় এইটো পজিটিভ হ'ব লাগিব, তেতিয়াহ'লেহে আমাৰ এইটো নেগেটিভ হ'ব। তো এই বস্তুটো আমি এতিয়া এইটো সলভ কৰিম, এইটো সলভ কৰিম। এক্সৰ কি মানৰ কাৰণে আমি কি সলভ, মানে সলভ ফৰ এক্স। আকৌ এইটো ভালকৈ বুজা যে সলভ ফৰ এক্স, সলভ ফৰ এক্স, এক্সৰ কি মানৰ কাৰণে, এক্সৰ কি মানৰ কাৰণে দিছ ইনটু দিছ লেছ দেন 0। ভালকৈ বুজিব লাগিব, ভালকৈ বুজিব লাগিব। এক্সৰ কি ভেলুৰ কাৰণে, এক্সৰ কি মানৰ কাৰণে দিছ ইনটু দিছ লেছ দেন 0। আমি এইটো অলপ ডিটেইলছত বুজি পাম আৰু তাৰপিছতে মই শ্বৰ্টকাটো দিম, কেনেকৈ শ্বৰ্টকাটত কৰিব। কাৰণ যেতিয়া বস্তুটো ডাঙৰ হ'ব তেতিয়া শ্বৰ্টকাট কৰিবই লাগিব আমাৰ। ঠিক আছে? চ' দিছ ইনটু দিছ লেছ দেন 0। তো আমি কি ভাবিম, চোৱা কেনেকৈ ভাবিম প্ৰব্লেমটো, এইটো বহুত ইম্পৰ্টেণ্ট হয়। x plus 1 into x minus 2 less than 0, x plus 1 into x minus 2 less than 0. যদি এইটো পজিটিভ হয় তেতিয়া এইটো নেগেটিভ। তো আমি কেছ 1 ল'ম। x plus 1 greater than 0, পজিটিভ মানে greater than 0, পজিটিভ মানে greater than 0. So then what? X greater than minus 1 and x minus 2 less than 0. So x is less than 2. এণ্ড এই ৱাৰ্ডটো ভালকৈ বুজিব লাগিব। এইটো আৰু এইটো, দিছ ইজ গ্ৰেটাৰ দেন 0 আৰু অৰ এণ্ড, এই এণ্ডটোৰ মানে এটা আছে। এণ্ডটো যদি তোমালোকে ভালকৈ নুবুজা নোৱাৰিবা, এই এণ্ডটো ভালকৈ বুজিব লাগিব। হোৱাট ইজ এণ্ড? তাৰমানে এইটো ক'ব বিচাৰিছোঁ মই, দিছ এণ্ড দিছ চাইমালটেনিয়াছলি, যেতিয়া ট্ৰাই টু আণ্ডাৰষ্টেণ্ড, বুজিবলৈ ট্ৰাই কৰা। এইটো যেতিয়া পজিটিভ হ'ব এইটো তেতিয়া নেগেটিভ হ'ব লাগিব। এট দ্য টাইম অফ দিছ ইজ পজিটিভ, এট দ্য টাইম অফ দিছ ইজ পজিটিভ, দিছ শুড বি নেগেটিভ। এণ্ড মানে চাইমালটেনিয়াছ হেপেনিং অফ দিছ টু, চাইমালটেনিয়াছ, একেলগে দুটা বস্তু হ'ব লাগিব, একেলগে এই দুটা বস্তু হ'ব লাগিব। তাৰমানে
আল্টিমেটলি আমি বস্তুটো কি পালোঁ চাবা, দিছ ইজ দ্য নাম্বাৰ লাইন তোমালোকে জানা, মই আকৌ এবাৰ কৈ দিছোঁ নাম্বাৰ লাইন ইয়াতে মই অলপমান বহলাই বুজাই দি আছোঁ। This is 0, this is 1, this is 2, this is 3, dot dot dot, and then -1, -2, -3. এইটো ভাবোঁ মই চবে জানে এইটো, তো তথাপি এবাৰ মই কৈ দিলোঁ দিছ ইজ দ্য নাম্বাৰ লাইন। মই নাম্বাৰ লাইনত এইটো প্লট কৰিম, এইটো ছাপ'জ -1, এইটো ছাপ'জ 2। ইয়াতে কি লিখা আছে, দিছ এণ্ড দিছ, x ইজ গ্ৰেটাৰ দেন -1, x is greater than -1, x is less than 2, x is less than 2. So we need those x, আমার সেই x বিলাক লাগিব যিটো x এ দুইটাকে একেলগে স্যাটিসফাই কৰে, দুইটা ইনইকুৱেশ্যনকে একেলগে স্যাটিসফাই কৰে, মানে এইবিলাক x যেটো এইটুকু স্যাটিসফাই কৰিব আকৌ এইটুকু স্যাটিসফাই কৰিব, মানে এনেকুৱা x লাগে। ইয়াৰ ফিগাৰৰ পৰা মই গম পাই গৈছোঁ যে এইটো আমাৰ x, এই ইয়াতে যিমান x থাকিব ইনফাইনাইট নাম্বাৰ অফ x যেটো এই দুটাকে স্যাটিসফাই কৰিব, এই জেগাটো মানে কমন টু বোথ এণ্ড কমন ইণ্টাৰসেকশ্যন, আমি এইটো ইণ্টাৰসেকশ্যন বুলি ক'ম। এণ্ডটোক আমি এইটো দি পেলাই ইণ্টাৰপ্ৰিট কৰিম, তাৰ মানে দিছ এণ্ড দিছ দুটাৰ এই x ইজ লেছ দেন 2 এণ্ড x ইজ গ্ৰেটাৰ দেন -1, চ' দুইটাৰে ইণ্টাৰসেকশ্যনটো আমাৰ এইটো। তাৰ মানে আমি কি পালোঁ, এইটোৰ পৰা আমি যিটো সলিউশ্যন পালোঁ, এইটোৰ পৰা যিটো আমি সলিউশ্যন পালোঁ, solution is -1 to 2। এইটোক আমি আকৌ অলপ ডিটেইলছত মই সাইডত কৈ আছোঁ যে এইটো কি কোৱা হয়, এইটো ওপেন ইণ্টাৰভেল, এইটো কি কোৱা হয় ওপেন। মই ভাবোঁ এইবিলাক জানে ষ্টুডেণ্টে, তথাপি আৰু এবাৰ মই কৈ দিছোঁ ওপেন ইণ্টাৰভেল মানে ইয়াতে যিটো কৈছোঁ সেইটো হ'ল -1 to 2, -1 to 2, দিছ ইজ ওপেন। চ' হোৱাট ইজ দ্য মিনিং অফ ওপেন, এইটো যদি নাম্বাৰ লাইন হয়, এইটো -1 এইটো 2 বুজিব লাগিব। আমি সব x ল'ম এক্সক্লুডিং 2 and -1, দিছ ইজ দ্য এণ্ড পইণ্ট। এই 2 আৰু -1ৰ বাহিৰে যিমান পইণ্ট আমি ল'ম এইটো ইয়াতে আহি যাব, এইটো বস্তুৰ তাৰমানে এইটোৰ মিনিংটো হ'ল এইটো। মই ভাবিছোঁ বুজি পাইছে এইটো, আকৌ এবাৰ কৈ দি আছোঁ, যদি এইটো ক্ল'জড ইণ্টাৰভেল হয় হ'লেহেঁতেন আমি স্কোৱাৰ ব্ৰেকেট ইউজ কৰিলোহেঁতেন, ক্ল'জ ইণ্টাৰভেল এইটো মই ভাবোঁ চবে জানে, ক্লাছ 6-7ৰ পৰা ষ্টাৰ্ট হৈ যায় ওপেন মানে ইণ্টাৰভেলবিলাক, আৰু অলপ ক্লাছ 8-9তে এইবিলাক আমি পাইছোঁ। তথাপি আকৌ আৰু মই কৈ দিছোঁ এইটো হ'ল ক্ল'জ ইণ্টাৰভেল মানে এইটো যদি নাম্বাৰ লাইন হয়, এইটো -1 এইটো 2, এইটোৰ মানে হ'ল অল দিজ x ইনক্লুডিং এণ্ড পইণ্ট মানে এই -1টো এইটোত আছে, 2টো এইটোত আছে, কিন্তু ইয়াৰ ক্ষেত্ৰত 2 ইয়াতে নাই আৰু -1 ইয়াতে নাই। চ' এতিয়ালৈকে আমি এইটো কমপ্লিট কৰিব পৰা নাই, কৰিম আমি। তো 1 to 2 এইটো এটা আমি কেছ পাইছোঁ, উল্টাটো হ'ব পাৰিলেহেঁতেন। মই ভাবোঁ এইখিনি বুজি পাইছে চবে। তো কেছ টু আমি আকৌ ডিছকাছ কৰিবলৈ গৈ আছোঁ। এতিয়া আমি কেছ 2 ডিছকাছ কৰিম। কেছ 2 কি আছিলে, যদি এইটো নেগেটিভ হয়, এইটো যদি নেগেটিভ হয় এইটো পজিটিভ হ'ব লাগিব। কেছ 2 x plus 1 less than 0 and very important word and x minus 2 is
greater than 0. So, and very important, x less than -1 and x greater than 2. Try to understand. Alop bujhibole try kora. Etu -1. X is less than -1. Iyate 2 ase. X is greater than 2. X আমাক এনেকুৱা x লাগে যেটোৱে দুইটাকে স্যাটিসফাই কৰে একেলগে and মানে simultaneously এই দুটাৰ আৰু যদি ম্যাথমেটিক্যাল ল্যাঙ্গুয়েজ আমি ক'ব বিচাৰো তেতিয়া আমি কম যে এই দুটাৰ ইন্টারসেকশন ক্লিয়ারলি there is no intersection আমি এনেকুৱা লিখিম which is not possible তার মানে আমি কি পালো কেস 2 যেটো আমি লিখিলো হেতু পসিবল নহয় তার মানে আমার এইটোৰ সলিউশন মানে কি x ৰ কাৰণে ফর হোৱাট ভ্যালুজ অফ x this into this less than 0 এটো আমি অলরেডি পালো হেতু কি হেতু হল -1 2 এটো 2 এইখিনি all these x are the solution আমি এইটো শর্টকাট অলপ কৰিম তার আগতে আমি এইটো প্রবলেম আকো বিচাৰিম এইটো কৰিব বিচাৰিম এইটো শর্টকাটটো অলপ পিছত কৰি আছো এই শর্টকাটটো আমি অলপ পিছত কৰিম ঠিক আছে বুজিব লাগিব অলপমান বস্তুখিনি এনজয় কৰিব লাগিব যদি এনজয় নকৰা তেতিয়া হলে কিন্তু আমি বুজিব নোৱাৰিম বস্তুটো আৰু এই বস্তুটো ভালকে বুজিব লাগিব আৰু এইটো কথাটো বুজিব লাগিব যে এনজয় কেনেকৈ কৰে এইটো দেখা গৈছে যে ষ্টুডেন্ট বিলাকে এনেই মনত ৰাখিবলৈ ট্ৰাই কৰে মনত ৰাখিলে কাম নহব স্ট্রেট ফরওয়ার্ড কাম নহব এতিয়া চাবা এইটো আমি কেনেকৈ কৰিম this one how to solve x square plus 1 into x minus 3 less than 0 x square plus 1 into x minus 3 less than 0 তো আমি যেতিয়া এইটো কৰিছিলো কি ভাবিছিলো যে এইটো যদি পজিটিভ হয় এইটো নেগেটিভ আৰু এইটো যদি নেগেটিভ হয় এইটো পজিটিভ তেতিয়া হে less than 0 হ'ব ইয়াতো সেম less than 0 আছে সো অলপ অবজারভেশন লাগিব কারণ বস্তুখিনি ইজি কিন্তু অলপ ভালকে ভাবিব লাগিব এনেই জাস্ট কৰি গলে নহব সো ট্রাই টু আন্ডারস্ট্যান্ড এইটো জগত বস্তুটো কি আছে এইটো কোয়ান্টিটিৰ পজিটিভ নে নেগেটিভ ফর এনি রিয়েল নাম্বার বাস্তব সংখ্যার কারণে any real number x square plus 1 is always positive quantity এটো মই ভাবো বুজি পাইছে সবে x square plus 1 is always positive quantity provided x must be real x এটা পজিটিভ x বাস্তব সংখ্যা হ'ব লাগিব রিয়েল নাম্বার মই ভাবো সবে বুজি পাই তথাপি এবাৰ মই স্লাইড কৈ দিছো রিয়েল মানে যিমান নাম্বার আমি নাম্বার লাইনত ভাবি পাৰো all rational and irrational numbers মানে এনেকুৱা ধৰণৰ নাম্বাৰটো ইনক্লুড নহয় রিয়েল নাম্বাৰত this is not real number the real number karone this quantity is a positive quantity jodi eitu positive quantity hoy to get negative quantity I repeat eitu jodi positive quantity hoy whole quantity to negative hobo karone eitu ki hobo lagibo অলপ ভালকে ভাবিব লাগে এইটো নেগেটিভ পাব লাগে আমার কিন্তু মই পাই গলো কি এইটো পজিটিভ তো এইটো কি হ'ব লাগিব obviously নেগেটিভ হ'ব লাগিব
তো এইটো নেগেটিভ হ'ব লাগিব তাৰ মানে ইয়াৰ পৰা ডাইৰেক্টলি আমি লিখিব পাৰিম x - 3 less than 0 বুজি পাইছে I think বুজি পাইছে সবে so this x is less than 3 x is less than 3 আমি লিখিম কেনেকে this is 3 x is less than 3 আমি লিখিম কেনেকে these are the solutions these are the solution so these are the solution আমি লিখিম কেনেকে -infinity to 3 3 is open -infinity open so this is our required solution তো আমি এইটোত আমি সলিউশনটো কিমান পাম -infinity to 3 this is our solution এইটোত আমি কি পাইছিলো এইটোত আমি পাইছিলো -1 to 2 this is our solution তো মই ভাবো এইটোতকে অলপমান ইজি আছে মই ভাবি আছো তো এইটোতকে এইটো অলপমান ইজি কাৰণ এইটোত এটা বস্তু আমি অবজার্ভ কৰি ওলাই ললো যে এইটো এটা পজিটিভ কোয়ান্টিটি এইটো এটা পজিটিভ কোয়ান্টিটি সো আমি এইটো কৰি পেলালো আমি এইটো কৰি পেলালো ঠিক আছে আমি অলপ আগত যাওঁ অলপমান আগত যাওঁ এতিয়া আমি আকৌ এইটো কৰিম so we are going to solve a2 x minus 1 into x minus 2 greater than 0 this into this greater than 0 again let's consider this is p this is q আমি আকৌ ভাবিম যে p এইটো এটা কোয়ান্টিটি p এইটো এটা কোয়ান্টিটি q এইটো আৰু এইটোৰ মাল্টিপ্লিকেশনটো পজিটিভ হ'ব লাগে পজিটিভ হ'ব কাৰণে কি পসিবিলিটিজ আছে মই কৈ আছো পজিটিভ হ'ব কাৰণে এইটো পজিটিভ হ'ব যদি এইটো যদি পজিটিভ হয় এইটো পজিটিভ হ'ব লাগিব টু গেট পজিটিভ কোয়ান্টিটি যদি জিৰ'তকে ডাঙৰ কোয়ান্টিটি আমাৰ পাব লাগে দুইটাই পজিটিভ হ'ব লাগিব অৰ দুইটাই নেগেটিভ হ'ব লাগিব দুইটাই পজিটিভ হ'ব লাগিব অর দুইটাই নেগেটিভ হ'ব লাগিব কেলে নেগেটিভ দুটা হলে হ'ব কারণ কি উই নো দ্যাট -3 into -4 equal to 12 which is greater than 0 so যদি দুইটা নেগেটিভ হয় তথাপি greater than 0 হ'ব যদি দুইটা পজিটিভ হয় তথাপি greater than 0 হ'ব তার মানে আমি এইটো কেস লৈ পেলাই আমি কামখিনি কৰিম তার মানে either both positive or both negative either both positive or both negative x minus 1 into x minus 2 greater than 0 x minus 1 into x minus 2 so both positive or both negative so case x either x minus 1 greater than 0 অলপ ভালকে এই জায়গাটো অলপ ভালকে চাবা লিখাটো চাবা either x minus 1 greater than 0 and x minus 2 greater than 0 or x minus 1 x minus 1 less than 0 and either this or this both negative or both positive x greater than 1 and x greater than 2 x greater than 1 and x greater than 2 from this we conclude that x greater than 2 অলপমান ধ্যান से বুঝো অলপ ধ্যান দিয়া x greater than 1 and x greater than 2 যদি
মই কওঁ যে ফৰ এক্সাম্পল মই যদি MSc কৰোঁ MSc ইন মেথমেটিক্স তেতিয়া আৰু মই ক'ব নালাগে যে মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছোঁ মই MSc ক'লেই গোটেইখিনি ইমপ্লাই হৈ যায় দ্যাট ইজ ৱাই উই সে দ্যাট x গ্ৰেটাৰ দেন 1 আমি পালোঁ x গ্ৰেটাৰ দেন 2 আমি পালোঁ দুটাৰ পৰা আমি কি কনক্লুড কৰিব পাৰোঁ উই কেন কনক্লুড দ্যাট x ইজ গ্ৰেটাৰ দেন 2 আইদাৰ x গ্ৰেটাৰ দেন 2 আৰু এইটো আমি যেতিয়া সলভ কৰিম আমি পাম or this এইটো আমি এটা কৰিম x is less than 1 and x is less than 2 from this we can conclude that x is less than 1 x is less than 1 যেনেকুৱাকৈ এইটো ভাবিছোঁ ঠিক তেনেকুৱাকৈ এইটো ভাবা we think like this x is less than 1 and x is less than 2 x 1 পৰা সৰু x 2 পৰা সৰু দুটাৰ পৰা আমি এইটো কম পালোঁ x is less than 1 ফাইনেলি আমি কি পালোঁ ফাইনেলি either x is greater than either x is greater than 2 or x is less than 1 this is the solution আমি ইয়াতে পালোঁ x is greater than 2 that can be written as 2 to infinity open less than 1 minus infinity this either this or this combine union আমি আৰু কৰিম তেনেকুৱাকে আৰু প্ৰবলেম আছে ইয়াৰ শৰ্টকাটো আমি কৰিম শৰ্টকাটটো যদি আজি টাইমত হয়তো কৰি দিম আমি অলপ আগলৈ গৈ আছোঁ প্ৰবলেম লৈ পেলাই তো গ্ৰেটাৰ দেন 0 আকৌ কৈ আছোঁ মই গ্ৰেটাৰ দেন 0ৰ কাৰণে আমি দুটা কোৱান্টিটি গ্ৰেটাৰ দেন 0 আইদাৰ বোথ পজিটিভ অৰ বোথ নেগেটিভ তো আইদাৰ দিছ অৰ দিছ এই দুটাৰ পৰা আমি তো ইয়াৰ পৰা পালোঁ এইটো ইয়াৰ পৰা পালোঁ এইটো তো এইটোকে আমি কম্বাইনকে এইটো লিখিব পাৰোঁ তো এইবিলাক সৰু সৰু চিম্বল হয় বুজি পালে এইবিলাক অট'মেটিকেলি সোমাই আহি যাব অট'মেটিকেলি এইবিলাক লৈ পেলাই ইমান টেনশ্যন ল'ব নালাগে বহুত ষ্টুডেণ্টে এইবিলাক লৈ পেলাই টেনশ্যন লয় যে এইটো মইতো নাজানো লিখিবলৈ কেনেকৈ হ'ব যদি অংকটো বুজি পোৱা লাহে লাহে এইটো লিখিব পাৰিবা একো প্ৰব্লেম নাই আৰু তাৰ উপৰিও এটা কথা আছে সব প্ৰব্লেমবিলাকত অপশ্যন থাকিব যেতিয়া আমি মেইনছ দিবলৈ যাম বা এডভান্স দিবলৈ যাম অপশ্যন থাকিব তো ইমান টেনশ্যন ল'ব নালাগে কিন্তু আমি এইখিনি বুজি পাই যাম এইবিলাক বহুত সৰু বস্তু ইন কম্পেয়াৰ টু হোল ছাবজেক্ট মানে হোল ছাবজেক্টৰ তুলনাত এইবিলাক সৰু সৰু বস্তু বহুত সৰু বস্তু আমি ক্লিয়াৰ কৰি ল'ম এনেই ডিটেইলছত কৈছোঁ তথাপি আৰু যদি থাকি যায় লাহে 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 হৈ যাব ফাৰ্ষ্ট এণ্ড ফৰমষ্ট কথা হ'ল ভয় খাব নালাগে ভয় খালে এই বস্তুবিলাক মূৰতেই নোসোমাব যদি ভয় অলপ খাই যোৱা নাই গোটেই ষ্টুডেণ্টৰ প্ৰব্লেমটো হ'ল ভয় খাই যায় বোলে ইমান টেনশ্যন বস্তু কেনেকৈ ভাবিম কি কৰিম এনেকুৱা কিয় হয় মোষ্টলি এনেকুৱা হয় সব বস্তু মনত ৰাখিবলৈ ট্ৰাই কৰে ষ্টুডেণ্টে সব বস্তু মনত ৰাখিবলৈ নোৱাৰিবা ইমানখিনি এইটোতো সৰু সৰু বস্তু এটা দুটা বা তিনিটা মনত ৰাখিলা লাভ নাই এতিয়া আমি যেতিয়া আগলৈ যাম ফৰ এক্সাম্পল আমি যদি আগলৈ যাম এইটো চোৱা মই এইটো কৰাৰ আগতে তৰিকা এইটো প্ৰথমতে আমি কৰিম আৰু তাৰপিছতে এইটো কৰিম দেন কাম টু দিছ এইটো চোৱা এইটো কেনেকৈ কৰিম অলপ কিন্তু মই ভাবোঁ আৰু কেইটামান অংক কৰিলেই বুজি পাই যাব তোমালোকে কাহিনীটো x² + 4 x - 3 গ্ৰেটাৰ দেন 0 পজিটিভ হ'বৰ কাৰণে কি হ'ব লাগে মই অলৰেডি কৈছোঁ পজিটিভ হ'বৰ কাৰণে কি হ'ব লাগে পজিটিভ হ'বৰ কাৰণে আমাৰ বোথ পজিটিভ অৰ বোথ নেগেটিভ কিন্তু দেখা গৈ আছে x² + 4 ইজ অলৱেজ এ পজিটিভ কোৱান্টিটি যদি এইটো অলৱেজ পজিটিভ কোৱান্টিটি
মই পজিটিভ পাবৰ কাৰণে কি হ'ব লাগিব পজিটিভ পাবৰ কাৰণে মোৰ এইটো পজিটিভ হ'ব লাগিব এইটো পজিটিভ হ'ব লাগিব পাৰমানে ইয়াৰ পৰা ডাইৰেক্ট সলিউশন আমি পাই যাম x minus 3 greater than 0 this implies x is greater than 3 এটা আমি লিখিম কেনেকে required solution is is 3 to infinity. Any number which is more than 3 satisfies this equation. Satisfy মানে আৰু অলপ মই বস্তুটো বুজি ভিতৰত সোমাই আছো 3 to এইটো নাম্বাৰ লাইন এইটো 3 ইয়াতে যিমান নাম্বাৰ লৈ আছো ফৰ এক্সাম্পল এইটো যদি মই 4 লওঁ ইয়াতে বহাই দিয়া 4 এইটোতো এনেই পজিটিভ এইটো 4 বহালে কি নহবলে কি এইটোতো পজিটিভে হয় এইটো 4 minus 3 is a positive quantity. Any number 3.5 so 3.5 minus 3 is a positive quantity. Here 5 লৈ ললো 5 minus 3 is a positive quantity. So positive quantity দেখা গৈ আছে positive. So it is so easy. আমি মই ভাবো বুজি পাইছে আকৌ ফৰ এক্সাম্পল বুজি পোৱা নাই বলে বুজিতো পোৱা নাই কি হ'ব নো প্ৰবলেম আমি কৰোতে অলপমান ইনভলভমেন্ট লাগিব অলপমান তোমালোকে লাগি থাকিব লাগিব তেতিয়া হলে আমি বস্তুটো আজি নুবুজিলেও কালি বুজি পাই যাম ঠিক আছে আৰু স্কৰ্ডেমি এপত তোমালোকে যাবা তাতে ৰেকৰ্ডিং ক্লাছো পাবা ৰেকৰ্ডিং চাই পেলাই তোমালোকে আৰু এবাৰ চালেই বস্তুটো গোটেইখিনি বস্তু বুজি পাবা সো উই হ্যাভ ডান দিস প্ৰবলেম আমি এই প্ৰবলেমটো কৰি পেলালো ঠিক আছে নাও নেক্সট দিস ইজ আনাদাৰ ইন্টাৰেষ্টিং প্ৰবলেম বহুত ইন্টাৰেষ্টিং হয় আমি এইটো মুছি দিলাম দেন উই উইল ডু দিস আমি কৰিম এইটো this problem x minus 2 whole square x minus 3 less than 0 so now less than 0 ইয়াতে লগ কইলো মই less than 0 so less than 0 হবলে যদি এইটো পজিটিভ কোয়ান্টিটি হয় এইটো নেগেটিভ হ'ব লাগিব এইটো যদি পজিটিভ কোয়ান্টিটি হয় নেগেটিভ হ'ব লাগিব এইটো যদি পজিটিভ কোয়ান্টিটি এইটো নেগেটিভ হ'ব লাগিব এইটো যদি পজিটিভ কোয়ান্টিটি এইটো নেগেটিভ হ'ব লাগিব কিন্তু এইটো হোল স্কয়ার আছে এইটো নেগেটিভ হ'ব পাৰে জানো এইটো নেগেটিভ হ'ব নোৱাৰে সো ইট ইজ এ পজিটিভ কোয়ান্টিটি যদি এইটো পজিটিভ কোয়ান্টিটি হয় তেতিয়া হলে এইটো কি হ'ব লাগিব যদি এইটো পজিটিভ কোয়ান্টিটি হয় তেতিয়া হলে এইটো নেগেটিভ হলে হে নেগেটিভ হ'ব সো এইটো নেগেটিভ হ'ব লাগিব সো ফ্রম হিয়ার উই ক্যান কনক্লুড দ্যাট x minus 3 less than 0 x minus 3 less than 0 and this implies x is less than 3 x is less than 3 যদি x is less than 3 হয় x is less than 3 মানে x is less than 3 মানে any number which is less than 3 x is less than 3 মানে any number which is less than 3 now point to be noted that means x can take 2 x can take 1 x can take 0 x can take minus 1 x 2 লব পাৰে 1 লব পাৰে আৰু এইবিলাক নম্বৰ লব পাৰে 1 2 1.5 2.5 2.9 all these numbers but if x takes the value 2 if x takes the value 2 যদি x 2 লৈ লয় x যদি 2 লৈ লয় তেতিয়া হলে সোয়া কি হ'ব this becomes 0 and whole things become 0 if it is 0 this cannot be less than 0 so x cannot take the value 2 x cannot take the value 2 লব নোৱাৰে so ফটককে আমি রেজাল্টটো
চায়েই x<3 বুলি x<3 লিখিব দিলে ৰং হৈ যাব আমাক অলপমান ভাবিব লাগিব x<3 লিখিলে নহ'ব সো উই নিড আমি কি লিখিম চাবা আমি কি লিখিম দুইটা ৰকমে লিখিম -∞ to 3 except 2 or -∞ to 2 union 2 to 3 আমার A2 আৰু A2 এই দুটা ইকুইভ্যালেন্ট রেজাল্ট এই দুটা আমার ইকুইভ্যালেন্ট রেজাল্ট সো ৰিমেম্বাৰ আমি ভালকৈ মনত ৰাখিব লাগিব বস্তুবিলাকক যদি আমি অবজাৰ্ভ নকৰোঁ আৰু অবজাৰভেশ্যনৰ যদি আমাৰ অবজাৰ্ভ মানে ভালকৈ চাব লাগিব কি কৈছে কেলে কৈছে এইবিলাক যদি আমি নকৰোঁ তেতিয়াহ'লে কিন্তু প্ৰব্লেম কৰোঁতে টান হ'ব এনেকুৱা কেতিয়াও ভাবিব নালাগে যে আমি কৰি পেলাই মনত ৰাখি পেলাই কিবা কৰিম মনত নাথাকে প্ৰেক্টিচ লাগিব কিন্তু মনত ৰাখি পেলাই নহ'ব কাম ঠিক আছে আমি এইটো কৰাৰ আগতে আমি পুৰণা প্ৰব্লেমৰ শৰ্টকাটটো লৈ ল'ম এইটো কৰাৰ আগতে পুৰণা প্ৰব্লেম মানে আগৰ পেজৰ যিটো প্ৰব্লেম তিনিটা আমি কৰিছিলোঁ তাৰ ভিতৰত দুটা প্ৰব্লেমৰ শৰ্টকাটটো ল'ম বা মই এনে এটা বেলেগ এক্সাম্পল লৈ আছোঁ চাবা উই টেক ওৱান মোৰ এক্সাম্পল মানে শৰ্টকাটটো কেনেকৈ হয় পুৰণা প্ৰব্লেমটো ল'লে ভাল হ'ব আমি আগৰ পেজৰ প্ৰব্লেমটো লৈ লওঁ তেতিয়াহ'লে ভালকৈ হ'ব বুজি পাবা এইটো আমি 2 মিনিট পিছত কৰি আছোঁ ঠিক আছে ইয়াতে আমি বস্তুখিনি আকৌ কৰিম এইটো আমাৰ 1 নম্বৰ প্ৰব্লেম আছিলে এই 1 নম্বৰ প্ৰব্লেমটো আমি অলপমান আকৌ একবাৰ চাম তাৰ শৰ্টকাট কেনেকৈ আমি শৰ্টকাট ইমান টাইম আমাক যেই মেইনছ বা এইবিলাক এক্সামবিলাকত ইমান টাইম পাবলৈ নাই ইমান টাইম নাপায় সেইকাৰণে কিছুমান শৰ্টকাট কৰা হৈছে এইটো ইজিলি আমি তেতিয়া কৰিব পাৰিম একদম ইজি চাবা এইটোৰ শৰ্টকাটটো এইটোৰ এনসাৰটো আমাৰ মই ভাবো মনত আছে তথাপি এবাৰ মই লিখি দিছোঁ -1 to 2 দিস ইজ আৱাৰ আনসাৰ এতিয়া শৰ্টকাটটো চাবা টেক দ্য নাম্বাৰ লাইন আমি নাম্বাৰ লাইনটো লৈ লৈছোঁ টেক দ্য নাম্বাৰ লাইন মানে এইটো লিখিব নালাগে 0 1 2 অল দিস এইটো দৰকাৰ নাই এইটো আমাৰ দৰকাৰ নাই So let us consider this is the number line. এতিয়া চাব লাগিব এইটো 0 কেতিয়া হ'ব আমি কেনেকৈ চাম আমি শৰ্টকাটটো শিকি আছোঁ প্লিজ কনসেন্ট্ৰেট প্লিজ এইটো কেতিয়া 0 হ'ব এই xৰ কি মানৰ কাৰণে মানে xৰ কি ভ্যালুৰ কাৰণে এইটো 0 obviously -1 আৰু xৰ কি মানৰ কাৰণে এইটো 0 obviously 2 now এতিয়া আমি কি ভাবিম ইয়াতে এটা ভ্যালু ভাবিম xৰ এইটো 2.1 হ'ব পাৰে 2.2 হ'ব পাৰে 2.3 হ'ব পাৰে 2.5 হ'ব পাৰে 3 হ'ব পাৰে বাট যিমান ওচৰত ল'ব পৰা যায় সো এই সাপোজ 2.2 সাপোজ তো যদি 2.2 হয় এই কোয়ান্টিটি পজিটিভ হ'ব আকৌ কৈ আছোঁ এইটো 2.2 এইটো কি 2.1 or 2.2 minus 2 so this quantity is positive quantity so this quantity is also positive quantity ultimately দুটা মিলি পেলাই positive হ'ব so we write plus now take any value between -1 to 2
take any value between -1 to 2. So say 0. If I take 0 here, this is -2, and if I take 0 here, this is 1. Finally, this into -2 into 1 is equal to -2, which is a negative quantity. So we write negative here, which is a negative quantity, negative here. Now let us take a number here which can be -2 also. So jodi etu -2 hoy, what happened? Etu -2. So finally this is -4 and this is -1. Minus দুটা negative multiply korile positive. So we write positive. এটুক বেলেগ এটা ল্যাঙ্গুয়েজ আছে, এটুক আমি এই মেথডটো বহুত বুকত বহুত মেটেৰিয়েলত সাইন স্কিম বুলি কয়, আৰু কিছুমান ওয়েভি কার্ভ মেথড বুলি কয়। ওয়েভি কার্ভ মেথড মানে এইটো যদি আমি এটা কার্ভ ভাবো, বস্তুটো এনেকুৱা হ'ব। This is x axis, positive, negative, positive. So আমার লাগে কি নেগেটিভ। অলপ মই সাফা কৰি দি আছো অলপ বুজিব কাৰণে। ওয়েভি কার্ভ মেথডত আমি কি পালো, এটো নেগেটিভ, এটো আমি নেগেটিভ। নেগেটিভ আমি পালো, আমার লাগে কি, আমার নেগেটিভ লাগে। সো আমার অ্যান্সার ইজ -1 to 2। নেগেটিভ লাগে -1 to 2, এই আকৌ -1 to 2 আমি ডিটেইলছত কৰিও এটোৱে পালো। সিমিলারলি যদি আমি এইটো কৰো, অলপ ফাস্ট চাবা বস্তুটো, যদি এইটো কৰিবলৈ যাওঁ চাবা কেনেকৈ ফটাফট ফাস্ট হৈ যাব। দিস ইজ টু পজিটিভ, নেগেটিভ, পজিটিভ। আমার পজিটিভ লাগে 2 to infinity, -infinity to 1। সো আগত আমি কিমান কেস লৈ পেলাই কৰিছিলোঁ, কিন্তু যদি আমি এইটো কাৰ্ভত এইটো মেথডত যাওঁ, পজিটিভ, নেগেটিভ, পজিটিভ, আমাৰ কি লাগে পজিটিভ। সো পজিটিভ ইয়াতে আছে, পজিটিভ ইয়াতে আছে, আনসার ইজ -infinity to 1 ইউনিয়ন 2 to infinity। বুজি পাইছে? সবে বুজি পাইছে মই ভাবো। এইটোত আমাৰ আনসাৰটো কিমান আছিলে, এইটোৱে আছিলে -infinity to 1 2 to infinity। কেস লৈ পেলাই যেতিয়া আমি কৰিছিলোঁ, কেস লৈ পেলাই যেতিয়া কৰিছিলোঁ আমি তেতিয়া এইটোৱে পাইছিলোঁ আনসাৰ, এতিয়াও সেইটোৱে পাইছোঁ। সে আৰু এটা এক্সাম্পল লওঁ, মই এতিয়া এটা বেলেগ এক্সাম্পল লওঁ। সাপোজ আমি লৈছোঁ এটা প্ৰব্লেম, x -1 into x -3 into x plus 5 say and less than 0. আমি ওয়েভি কার্ভ মেথডটো কৰিম এতিয়া। লাইন drawn a number line। এতিয়া সো এইটো ক'ত কেতিয়া 0 হ'ব, 1ত 0 হ'ব। let us consider 1 is here। এইটো ক'ত 0 হ'ব, 3 0 হ'ব। let us consider 3 is here। এইটো ক'ত 0 হ'ব, -5ত 0 হ'ব। let us consider -5 is here। নাম্বাৰ লাইন এনেকুৱাই থাকিব। তো ওয়েভি কার্ভ মেথডত কিমান ইন্টারেস্টিং চাবা, পজিটিভ, নেগেটিভ, পজিটিভ, নেগেটিভ, ভ্যালু অলপ ধৰি পেলাই চোৱা, যেটো মই কৈছোঁ সেইটোৱে হ'ব। তো আমাৰ লাগে কি <0, এইটো আমাৰ সলিউশন, এইটো আমাৰ সলিউশন আৰু এইটো আমাৰ সলিউশন। তাৰ মানে আমাৰ সলিউশনটো আমাৰ কিমান হ'ব, এইটো সলিউশনটো -infinity to 5, -5, -infinity to -5 ইউনিয়ন 1 to 3। x আইদার ইয়াত থাকিব লাগিব অর ইয়াত থাকিব লাগিব, আইদার x ইয়াত থাকিব লাগিব অর ইয়াত। ভালকে বুজি পাব লাগিব, ল্যাঙ্গুয়েজটো বহুত ইম্পর্টেন্ট হয়। এন্ড আৰু অৰৰ মাজত যদি আমি ডিস্টিংগুইশ কৰিব নোৱাৰোঁ যে কেতিয়া অর হ'ব কেতিয়া এন্ড হ'ব, এইবিলাক বস্তু আমি
ভালকৈ বুজি পাব লাগে বাৰে বাৰে মই কৈ থাকিম সেইটো তোমালোকে অলপ অবজাৰ্ভ কৰিবা সো আমি এটা ৱিকাৰ মেথডত শিকিছোঁ কি কেনেকৈ আমি শৰ্টকাট কেছ লৈ লৈ কৰিলে আমাৰ টাইম যেনেকুৱা যাব আমাৰ বস্তুটোত টাইম দিয়া মানে গ'ল কাহিনীটোৱে খতম হৈ গ'ল ঠিক আছে আমি এতিয়া আৰু এটা প্ৰব্লেম যিটো ভাবিছিলোঁ এইটো আমি কৰি পেলাইছিলোঁ এইটো আমি কৰি পেলাইছিলোঁ এতিয়া এইটো আমি ৱিকাৰ মেথড এপ্লাই কৰিম x - 1 into x - 2 divided by x - 3 greater than 0 so ইয়াতে আমি বুজি পাই যাম এইটো 1 এইটো 2 এইটো 3 ৱিকাৰ মেথডত আমি কি জানো এইটো পজিটিভ এইটো নেগেটিভ এইটো পজিটিভ এইটো নেগেটিভ আমি ডিটেইলছত ডিছকাছ কৰিছোঁ কেনেকৈ আমি এইটো পজিটিভ পাওঁ 3 পৰা অলপ ভেলু এটা ডাঙৰ লৈ পেলাই বহাই দিয়া ইয়াতে গোটেই কোৱান্টিটিটো পজিটিভ পাম 2 আৰু 3 মাজত যেতিয়া আমি এটা ভেলু বহাই দিম গোটেই মাল্টিপ্লাই কৰিলে এইটো আল্টিমেটলি এই হোল কোৱান্টিটিটো আমি নেগেটিভ পাম 1 আৰু 2 ভেলুৰ মাজত যদি কিবা এটা ভেলু লৈ পেলাই ইয়াতে বহাই দিওঁ আমি গোটেই কোৱান্টিটিৰ মাল্টিপ্লিকেশ্যনটো আল্টিমেটলি পজিটিভ পাম এণ্ড ৱেনেভাৰ উই টেক যদি আমি 1তকৈ সৰু ভেলু এটা লৈ লওঁ তেতিয়া আমি এই যে ভেলুটো নেগেটিভ পাম আমাৰ লাগে কি পজিটিভ লাগে আমাৰ কি লাগে পজিটিভ লাগে ঠিক আছে তো পজিটিভ ক'ত আছে অবভিয়াসলি এইটো পজিটিভ পার্ট এইটো পজিটিভ পার্ট তো রিকোয়ার্ড সলিউশন কি হ'ব রিকোয়ার্ড সলিউশন is 1 to 2 union 3 to infinity এতিয়া ক'ত ইউনিয়ন হয় ক'ত ইন্টারসেকশন হয় কৰি বুজিব লাগিব এনে ইয়াতে বুজিব লাগে একচুয়ালি যে এইটো অভ্যাস কথা যে ইউনিয়ন মানে ভালকে ভাবিলেই বুজি পায় যে আইদার এক্স লাইজ হিয়ার অর এক্স লাইজ হিয়ার অর whenever it is or তেতিয়া ইউনিয়ন আহি যাব or whenever or it is union and whenever it is and then it is intersection and মানে আমি intersection বুলি বুজি পাওঁ okay so we have done here আমি এই প্ৰবলেমটো কৰি পেলালোঁ তো আমি এনেকুৱা আৰু এটা দুটা প্ৰবলেম কৰিব পাৰোঁ যদি আমি আৰু এটা প্ৰবলেম ভাবো এনেকুৱাকে যে x - 3 into x plus 4 divided by x plus 7 into x minus 9 is less than 0 or greater than 0 whatever so কেনেকৈ আমি এইটো কৰিম so take the number line ৱিকাৰ method so easy যদি তেতিয়া এটা কোশ্চেন আহিব পাৰে যে এইটো কি নর্মাল মেথড দি পেলাই যে ডিটেইলছত আমি প্ৰথম ফার্স্ট দুটা তিনটা যে প্ৰবলেম কৰিলোঁ ডিটেইলছত কৰিলোঁ হেতুকে এইটোত নহ'ব নেকি অফক'ৰ্ছ হ'ব কেলে নহ'ব তেতিয়া বস্তুটো বহুত ডাঙৰ আৰু দীঘলীয়া হৈ যাব তো দীঘলীয়া আমি ইমান বিলিভ নকৰোঁ আমাৰ শৰ্টকাট লাগে হ'ব এনেকুৱা নহয় কি নহ'ব হ'বই লাগিব চ' নাম্বাৰ লাইনটো চাবা এইটো কি হয় নাম্বাৰ লাইনত এইটো -7 and then what -4 অলপ ভালকৈ অবজাৰ্ভ কৰিব লাগিব then it is 3 and then it is 9 কি হ'ব পজিটিভ নেগেটিভ পজিটিভ নেগেটিভ পজিটিভ আমাৰ লাগে কি আমাৰ লাগে নেগেটিভ তো নেগেটিভ ক'ত আছে এইটো আৰু এইটো মানে ৰিকোয়ার্ড সলিউশনটো কি হ'ব ৰিকোয়ার্ড সলিউশন is -7 to -4 union 3 to 9 so আমি অলপমান এনেকুৱা ধৰণৰ প্ৰবলেম সলভ কৰিবলৈ শিকিছোঁ মই ভাবোঁ যদি ক্লিয়াৰ নহয় ৰেকৰ্ডিং ক্লাছ পাবা আমাৰ এপটো ডাউনলোড কৰিবা
আমি অলপ আৰু আগত যাম এতিয়া চোৱা ফাৰ্ষ্টত আমি এইটো কৰোঁ অলপ এইটো কৰি লওঁ আমাৰ এইটো প্ৰব্লেম ফটককৈ হ'ব ইয়াতে আমি কৰিব পাৰোঁ এইটো কি কোৱান্টিটি পজিটিভ নে নেগেটিভ অবভিয়াছলি এইটো এটা পজিটিভ কোৱান্টিটি এইটো কি কোৱান্টিটি হা প্ৰভাইডেড এক্স ইজ ৰিয়েল আকৌ কৈছোঁ দেই এইটো মানে এক্স স্কোয়াৰ ইজ always x square plus 1 x square is a positive quantity provided x এটা বাস্তৱ সংখ্যা হ'ব লাগিব বাস্তৱ সংখ্যা নহ'লে কিন্তু অলৱেজ পজিটিভ নহয় ফৰ এক্সাম্পল √(-2) এইটো x যদি হয় √(-2) হোল স্কোয়াৰ ইকুৱেল টু -2 চ' এইটো একচুৱেলি বাস্তৱ সংখ্যা নহয় অলপমান বস্তুটো ধ্যান দিব লাগিব একদম ক্লিয়াৰলি নুবুজিলে বস্তুবিলাক টান হৈ পৰিব ফাইনেলি গৈ পেলাই টান হৈ পৰিব চ' এইটো এটা পজিটিভ কোৱান্টিটি ফৰ অল ৰিয়েল এক্স আমি এইবিলাক প্ৰব্লেম খালি ৰিয়েলতে কৰিম এনেকুৱা নহয় কি কমপ্লেক্স নাম্বাৰ নাই বুলি কমপ্লেক্স নাম্বাৰত এনেকুৱা ইনইকুৱেলিটি নহয় তো আমি পিছত আৰু ডিছকাছ কৰিম এইবিলাক হৈ থাকিব কণ্টিনিউৱাছলি গোটেই বছৰটো হ'ব তো এইটো এটা পজিটিভ কোৱান্টিটি এইটো এটা পজিটিভ কোৱান্টিটি চ' যদি দুটা পজিটিভ কোৱান্টিটি হয় আমাক লাগে কি নেগেটিভ যদি দুটা পজিটিভ হয় তাৰমানে এইটোৰ মাল্টিপ্লিকেশ্যনটো পজিটিভ হ'ল তো এইটো কি হ'লে ফাইনেলি আমি লেছ দেন 0 পাম এইটো নেগেটিভ হ'ব লাগিব তাৰ মানে আমি পাম x - 3 লেছ দেন 0 so x is less than 3 therefore required solution is এইটোৰ সলিউশনটো আমি বিচাৰি পালো required solution is -infinity to 3 3 পৰা যিকোনো সৰু নাম্বাৰ ললেই 3 পৰা যিকোনো সৰু নাম্বাৰ ললেই এই হোল কোৱান্টিটিটো নেগেটিভ হ'ব 3 পৰা সৰু হ'ব লাগিব let us consider 4 যদি হয় এইটো পজিটিভ হৈ যাব এইটো যদি পজিটিভ হয় এইটোতো পজিটিভ আছে তিনটা পজিটিভ মিলি পজিটিভ লেছ দেন 0 নহয় সেই কাৰণে 3 কে কম হ'ব লাগিব this is our required solution এতিয়া আমি এইটো প্ৰব্লেম কৰিম বা এইটো কৰিম একে কথা মই দুটাই ফটাফট কৰি দি আছো খালি অলপমান পেশেন্স ৰাখি পেলাই প্ৰব্লেমবিলাকক চাব লাগে আৰু কনসেন্ট্ৰেট কৰিব লাগে আৰু এই চেপ্টাৰটো এৰি দিলে কিন্তু বহুত প্ৰব্লেম হ'ব বহুত সেইকাৰণে এইটোত আমি টাইম দিব লাগিব আৰু এইটোতো টাইমো লাগিব এইটো আমি কৰি পেলালো এতিয়া আমি এইটো কৰিম ভেৰি সিম্পল x minus 2 into x minus 3 into x minus 4 divided by x minus 1 আমি এই মাত্ৰ এনেকুৱা ধৰণৰ কৰিলো ৱিকার মেথড draw the number line 1 then it is 2 this is 3 this is 4 positive negative আমার লাগে কি positive concentrate please positive লাগে এইটো পজিটিভ পালো এইটো পজিটিভ পালো তো required solution is -infinity to 1 union 2 to 3 union 4 to infinity যদি আমি ডিটেইলছত কৰিবলৈ যাওঁ বহুত দীঘলীয়া হ'ব এতিয়া আমি এইটো আমাৰ হৈ গ'ল আমি এইটো কৰিম So let us consider this problem. এইটো আমি প্ৰবলেমটো লৈ লওঁ x into x minus 1 divided by x minus 3 less than 0. So ইয়াতে আমি কেনেকৈ ভাবিম তলতে ব্ৰেকেট থাকিলেও প্ৰবলেম নাই ব্ৰেকেট থাকিলেও প্ৰবলেম নাই না থাকিলেও কোনো প্ৰবলেম নাই
সো এইটুক আমি একটা লাইন লিখিলো আমার বুঝিবলে সুবিধা হব দ্যাট ইজ x minus 0 into x minus 1 into x minus 3 less than 0 তো আমি আকৌ নাম্বার লাইনটো লিখিম আকৌ নাম্বার লাইনটো লিখিম নাম্বার লাইনটো this is the number line এইটু কত 0 হবো 0 0 হবো এইটু কত 0 হবো এইটু কত 0 হবো এইটু 1 ত হবো এইটু কত 0 হবো এইটু 3 ত হবো আমি আরো প্রবলেম করতে করতে আইডিয়াটো হয়ে যাব একদম প্রবলেম নাই এইটু পজিটিভ এইটু নেগেটিভ এইটু পজিটিভ এইটু নেগেটিভ কনফিউশন লাগিলে কি করিবা যদি কনফিউশন সারে ফটাফট করে দিছে মই তো বুঝি পোৱা নাই নহয় অলপমান চাবা মই বাৰে বাৰে আকৌ কৈছো আকৌ এবাৰ কৈ আছো যদি 3.1 বা 3.5 লোৱা এইটু পজিটিভ এইটু পজিটিভ এইটু পজিটিভ গোটেই কোয়ান্টিটি গৈ পেলাই গোটেই কোয়ান্টিটিটো গৈ পেলাই পজিটিভ হৈ গৈছে এতিয়া 1 আৰু 3 ৰ ভিতৰত যদি আমি এটা নাম্বার ভাবো 1 আৰু 3 ৰ ভিতৰত যদি আমি নাম্বার ভাবো এটা নাম্বার যে কোনো এটা নাম্বার ভাবো তেতিয়ালে তুমি সোয়া ইয়াতে সাপোজ এক্সাম্পল 2 ললো তো তেতিয়ালে কি হবে এটা নেগেটিভ এইটো পজিটিভ তো ফাইনালি কি হল নেগেটিভ হল সো এই কারণে পজিটিভ নেগেটিভ সো বারে বারে একটা কথাই কৈ আছো সো আমার লাগে কি নেগেটিভ যদি আমার নেগেটিভ লাগে ইফ উই হ্যাভ টু হ্যাভ নেগেটিভ দেন হোয়াট কত নেগেটিভ আছে আমার ইয়াতে নেগেটিভ আছে আর ইয়াতে নেগেটিভ আছে সো আওয়ার রিকোয়ার্ড সলিউশন ইজ minus infinity to 0 union এটু কি মান আছিল এটু 1 সরি 1 2 3 মানে 1 2 3 ওকে এটু কনফিউশন হব না লাগে এইটু হল আমার রিকোয়ার্ড সলিউশন সরি এইটু হল আমার রিকোয়ার্ড সলিউশন এটা কনফিউশন হব পারে বহুতরে গুটেখিনি ডিসকাশনৰ পৰা কি এনেকা প্রবলেম থাকিব নোৱাৰে নেকি এনেকা প্রবলেম থাকিব নোৱাৰে তো পাৰে আমি নেক্সট ক্লাছত আমি কৰিম এনেকা ধৰণৰ যেটা ইকুয়াল টু সাইন থাকিব একেদিনতে দুটা কৰি দিলে কনফিউশন টাইপ হৈ যায় এই কাৰণে মই এটু ইন্ট্রোডিউস কৰা নাই ঠিক আছে এটু আমি ইন্ট্রোডিউস কৰা নাই আমি খালি লেস দেন কৰিছো ঠিক আছে এতিয়া আমি আৰু এটা সৰু পাৰ্ট আছে এটু আমি কৰিম তাৰছতে এটু চোৱা এটু অলপমান ইন্টারেস্টিং এটা ব্র্যাকেট ইয়াতে থাকি গল ওকে এটা ব্র্যাকেট থাকি গৈছে তো এইটো আমি আগতে কৰি লওঁ x minus 1 into 2 minus sin x less than 0 2 minus sin x less than 0 আমি ফার্স্টতে মই যেটো কথা কৈছিলো যে দুটা কোয়ান্টিটি p into q less than 0 হবলৈ কাৰণে এটা যদি পজিটিভ হয় এটা নেগেটিভ হ'ব লাগিব এইটো যদি পজিটিভ হয় এইটো নেগেটিভ হ'ব লাগিব সো আমি ইয়াতে অলপ অবজার্ভ কৰিব লাগিব ভেরি ইম্পর্টেন্ট অলপ ভালকে অবজার্ভ কৰিব লাগিব এইটো কোয়ান্টিটি ভাবাচোন পজিটিভ নে নেগেটিভ এইটো কোয়ান্টিটি 2 minus sin x পজিটিভ নে নেগেটিভ 2 minus sin x কোনবাই অলপ ভাবা we know that sin x is less than equal to 1 greater than equal to minus 1 মানে sin x or maximum value to whole 1 আৰু minimum value whole minus 1 এতিয়া whatever the value of মানে sin x or value to যিয়ে নহওক 2 minus sin x positive হ'ব নে নেগেটিভ হ'ব of course positive হ'ব of course positive since the value of sin x মানে আমার sin x or value 2 minus 1 to 1 or ভিতৰত থাকাৰ কাৰণে এইটো ভ্যালু সদায় পজিটিভ হ'ব যদি এইটো ভ্যালু পজিটিভ হয় তেতিয়াহলে এইটো কি হ'ব লাগিব নেগেটিভ পাব কাৰণে of course এইটো নেগেটিভ হ'ব লাগিব আমি এইটো নেগেটিভ ধৰিব লাগিব so what x minus 1 less than 0 implies x is less than 1 x is less than 1 therefore required solution is minus infinity to 1 this is our required solution আৰু যদি আমি
এইটো ভাবোঁ ইয়াতে কৰি দি আছোঁ তো এইটো পজিটিভ কোৱান্টিটি হয় এইটো বস্তু পজিটিভ কোৱান্টিটি হয় যদি এইটো পজিটিভ তেতিয়াহ'লে এইটোকো পজিটিভ হ'ব লাগিব কাৰণ এইটো আমাৰ পজিটিভ লাগে গ্ৰেটাৰ দেন 0 সো এইটো পজিটিভ হ'ব কাৰণে আমাৰ কি লাগে x - 4 গ্ৰেটাৰ দেন 0 x ইজ গ্ৰেটাৰ দেন 4 x ইজ গ্ৰেটাৰ দেন 4 x is greater than 4 এটো লিখিম কেনেকে 4 to infinity required solution to এটো হ'ব আমাৰ 4 to infinity so এতিয়া যদি কোনবাই এইটো বুজি পোৱা নাই তেতিয়া হলে প্ৰবলেমটো লাহে লাহে ডাঙৰ হৈ যাব কি যে 2 - sin x টু পজিটিভ কেনেকে হ'ল 2 obviously 2 - sin এইটো বুজিব লাগিব 2 - sin x is a positive quantity কাৰণ এইটো ভ্যালুটো ম্যাক্সিমাম ভ্যালুটো কিমান হ'ব পাৰে 1 হ'ব পাৰে তো 2 - 1 is a positive আৰু যদি নেগেটিভ হয় তো অটোমেটিক্যালি পজিটিভ কোয়ান্টিটি হ'ব তো সেই কাৰণে এইটো যেহেতু এইটো পজিটিভ কোয়ান্টিটি হ'ল তো পজিটিভ পাব কাৰণে আমাৰ এইটো পজিটিভ হ'ব লাগিব এইটো মই লিখিলো x - 4 is greater than 0 তো x is greater than 4 4 to infinity is the required solution ইয়াতে কি হ'ব নেগেটিভ পাব লাগে নেগেটিভ পাব কাৰণে এইটো তো পজিটিভ হ'লেই তো এইটো যদি পজিটিভ হয় তেতিয়াহ'লে এইটো কি নেগেটিভ হ'ব লাগিব এইটো নেগেটিভ হ'বলৈ হ'লে এইটো মই লিখিলো x - 1 is less than 0 x is less than 1 তো মই ভাবো যে বেসিক প্ৰিলিমিনাৰী বস্তুটো আমি ইয়াতে বুজি পাইছো বুলি ভাবিছো কিন্তু তথাপি যদি কোনবাই ভাবে যে নাই মোৰ পুৰা ক্লিয়াৰ হোৱা নাই তেতিয়াহ'লে ভিডিও ৰেকৰ্ডিং বিলাক তোমালোকে এপত চাই ল'বা তো আৰু আমি আজি আগুৱাই নাযাওঁ কাৰণ কি এইটোত কিন্তু বহুতখিনি ক্লাছ আমাৰ লাগিব একেলগে বেছি কৰিলে কনফিউজন টাইপ হৈ যাব এই কাৰণে আমি আৰু আগুৱাই নাযাওঁ সো অলপ ভালকে চাবা বস্তুখিনি মই ভাবো ক্লিয়াৰ হৈছে যদি নহয় ভিডিও চাবা আমাৰ স্কডেমি এপত